হরে কৃষ্ণ, আজি পবিত্ৰ মোহিনী একাদশী, বহাগ মাহৰ শুক্লপক্ষৰ একাদশী। গতিকে এই একাদশীৰ দিনত আমি শ্ৰীল প্ৰভুপাদৰ এটা উদ্ধৃতি দিব বিচাৰিছোঁ জপ সম্পৰ্কত, য'ত শ্ৰীল প্ৰভুপাদে কৈছিল যে হৰিৰ নাম জপত ইমান শক্তি আছে যে আনকি গৃহস্থ এজনেও হৰিনাম জপ কৰি সেই পৰম চূড়ান্ত ফল লাভ কৰিব পাৰে, যিটো এজন ব্যক্তিয়ে সন্ন্যাসী স্তৰলৈ উন্নীত হৈ লাভ কৰে। গতিকে আমি গৃহস্থসকলে এই কথাটো মনত ৰাখিব লাগে। প্ৰভুপাদে দিয়া এই বিশেষ উক্তিটো গৃহস্থসকলৰ বাবে অতি উৎসাহজনক, যে আমি গৃহস্থসকলে জপ কৰি যি ফল পাওঁ সেই ফল এজন ব্যক্তি সন্ন্যাসী স্তৰলৈ উন্নীত হৈ লাভ কৰে। ই আছিল আজি জপৰ কথা। হৰে কৃষ্ণ।